চাৰলৈ আহিছোঁ আৰু আপোনালোক নিশ্চয় ভালে আছে যিসকলে আমাৰ ভিডিঅ' ইমান দিন চাই আহিছে সেইসকলক আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে নতুনকৈ আজি মোৰ ইউটিউব চাইছে সেইসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ বৰ্তমান সময়ত বহুতেই ফেচবুক কৰিছে ফেচবুকতো মনিটাইজেশ্যন হৈছে আৰু বহুতে হয়তো ইউটিউব কৰা নাই বহুতে ইউটিউব কৰিছে যাৰ যি ইচ্ছা ইউটিউবো কৰিছে বহুতে ফেচবুকো কৰিছে মোৰ যি ইউটিউব চেনেল কিৰণ লাইভৰ পৰা সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিৰ এই ইউটিউব লাইভ সদ্য প্ৰয়াত শিল্পী জুবিন গাৰ্গদেৱৰ নামত উৎসৰ্গা কৰা হৈছে আৰু ঊনৈছ ছেপ্টেম্বৰত আমি এই শিল্পীগৰাকীক ছিংগাপুৰত হেৰুৱালোঁ এই শিল্পীগৰাকীক লৈ বিভিন্ন ধৰণৰ যিবিলাক আইনী প্ৰক্ৰিয়া চলি আছে সেয়া আপোনালোকে গম পাইছে আৰু আমি ভাবোঁ সোনকালেই তেখেতে ন্যায় পাব আৰু আজি ইউটিউবৰ মনিটাইজেশ্যনৰ কথা ক'ম কিন্তু তাৰ আগতে জুবিন গাৰ্গৰ আৰু দুটামান কথা ক'ব বিচাৰিছোঁ জীৱন বৰঠাকুৰ তেখেতৰ প্ৰকৃত নাম আছিল পৰৱৰ্তী সময়ত জুবিন মেহতাৰ এজন সংগীতৰ লগত সম্ভৱ জড়িত ব্যক্তি হ'ব এই বিখ্যাত ব্যক্তিজনৰ নামৰেই জুবিন গাৰ্গ হ'ল জুবিন হ'ল তাৰপিছত তেখেতৰ গোত্ৰ গাৰ্গ হোৱাৰ কাৰণে গাৰ্গ হ'ল আৰু এই শিল্পীগৰাকীয়ে ঊনৈছশ একানব্বৈ চনতেই একানব্বৈ বিৰান্নব্বৈ চনত আকাশবাণী যোৰহাট কেন্দ্ৰত দুটি গীত তিনিটি গীত পৰিৱেশন কৰিছিল তাৰে দুটি গীত তাৰে দুটা গীতৰ এটা হৈছে বকুল ফুলৰ দৰে হীৰেণ ভট্টাচাৰ্যৰ আৰু এটি গীত প্ৰথম শাৰীটো পাহৰিছোঁ সেয়া সন্ধ্যা দেৱীৰ আৰু যোৰহাট কেন্দ্ৰত তেতিয়াই তেখেতে কিন্তু এই জীৱন জুবিন গাৰ্গে গীত পৰিৱেশন কৰিছিল আৰু অতি সুন্দৰ গীত আজি কিছুদিনৰ আগত আকাশবাণী যোৰহাট কেন্দ্ৰই এটি অনুষ্ঠান পোনপটীয়াকৈ প্ৰচাৰ কৰিছিল আৰু সেই সময়ত কেনেদৰে গীত বাণীবদ্ধ কৰিছিল তেখেতৰ লগত কোন শিল্পীয়ে যোৰহাটৰ পৰা বজাইছিল এই গোটেই কথাখিনি এই অনুষ্ঠানটিত সন্নিৱিষ্ট কৰিছিল আৰু যিজনে বাদ্য সংগত কৰিছিল তেখেতে এটা কথা কৈছিল যে জুবিন গাৰ্গে সদায় চাইকেল চলাই ভাল পায় আৰু তেওঁ জুবিন গাৰ্গে মানে চাইকেলখন ক'ত থয় সদায় পাহৰে আজি যদি এইজন বন্ধুৰ ঘৰত চাইকেলখন থয় কাইলৈ সিজনৰ ঘৰত বিচাৰি যাব সিজনৰ ঘৰত যদি চাইকেলখন পাহাৰতে এৰে ইজনৰ ঘৰত বিচাৰি আহিব আৰু জুবিন গাৰ্গে এদিন এজন বন্ধুৱে দেখিছিল যে জুবিন গাৰ্গৰ চাইকেলখন বাটত আছে মানুহটো নাই তেওঁ অলপ পিছত মন কৰিছে জংঘলৰ মাজত গীটাৰ এখন লৈ জুবিন গাৰ্গে গান গাই আছে এয়া তেখেতসকলে কোৱা কথা আৰু ইমান গানৰ অনুৰাগী আছিল যে জুবিন গাৰ্গৰ আৰু দুটিমান কথা আছে জুবিন গাৰ্গে গানৰ কেছেট বিচাৰি বহু দূৰ গুচি যায় আৰু কাৰোবাক যদি গীত ৰেৱাজ কৰে চৰ্চা কৰে জুবিন গাৰ্গে সেই মানুহ ঘৰলৈ নেমাতিলেও গৈ সেই গীতত বহি লয় ইমান মানে গীত প্ৰেমী আছিল আৰু জুবিন গাৰ্গে সৰুতেই ৰেডিঅ' শুনি ভাল পাইছিল আৰু দেউতাকে এটা ৰেডিঅ' কিনি দিছিল আৰু সেই ৰেডিঅ'টো বজাই থলেহে জুবিন গাৰ্গৰ টোপনি যায় বুলি আমি শুনিব পাৰিছোঁ বাৰু যা হওক জুবিন গাৰ্গৰ গীতে এতিয়া সকলোকে মন পাণ চুই গৈছে আগৰ পৰাও চুইছে এতিয়া ৰাইজে বেছিকৈ শুনিবলৈ লৈছে আৰু এতিয়া মূল বিষয়লৈ আহোঁ আৰু তেখেতলৈ আমাৰ চেনেলৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেখেতক বহু গীত গালে তেখেতলে আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেখেত য'তে আছে ভালকৈ থাকক আৰু তেখেতৰ আধৰুৱা কামবিলাক আমি আচলতে আগবঢ়াই নিব লাগিব আৰু তেখেতৰ লুকাই থকা গীতসমূহ যাতে প্ৰচাৰৰ ব্যৱস্থা কৰা হয় আৰু সকলোৱে তেখেতৰ গীত গাবলৈ অনুকৰণ কৰিব লাগে সকলোৱে হ'লেও অলপ অলপ গায়েই তেখেতৰ গীত আৰু তেখেতৰ জুবিন গাৰ্গৰ জন্ম হৈছিল ঊনৈছশ বাসত্তৰ চনৰ ওঠৰ নৱেম্বৰত আৰু মৃত্যুৰ কথা সকলোৱে গমেই পাইছে তেখেত আচলতে মৃত্যু হোৱা নাই বুলি আমি ক'ব খোজোঁ তেখেতৰ গীতে মাতে এতিয়া সকলোৱে শুনি আছে সকলোতে প্ৰচাৰিত হৈছে বাৰু যা হওক পুনৰবাৰ তেখেতলৈ আমি কিৰণ লাইভ ইউটিউব চেনেলৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু এই শিল্পীজনাৰ আমাক বহুতখিনি কথা কৈ গ'ল আৰু আমি জীৱিত কালত যিটো কথা নেদেখিলোঁ তেখেতৰ এই সময়ত আমি এটা কথা দেখিলোঁ যে এজন ব্যক্তি ঢুকালে কেনেকৈ তেখেতৰ সমাধিত চাকি বন্তি জ্বলাই বিভিন্ন ধৰ্মৰ লোকে একতা দেখুৱাইছে সেইটো খুব ভাল লগা কথা হিন্দুৱে হিন্দুৰ ভাগে কাম কৰিছে মুছলিমে মুছলিমৰ ভাগে কাম কৰিছে যোনে যেনেকৈ পায় এই শিল্পীজনাক কিন্তু খুব ভালকৈ সম্বৰ্ধনা জনাইছে আৰু জুবিন গাৰ্গৰ আধৰুৱা কামখিনি আমি কিন্তু আগবঢ়াই নিব লাগিব আৰু আজি জুবিন গাৰ্গৰ ইতিমধ্যে জুবিন গাৰ্গৰ গীতসমূহ বিভিন্ন ক্ষেত্ৰত তেখেতৰ বিভিন্ন চি ডি যিবিলাক আছিল সেইবিলাক ইতিমধ্যেতো বিভিন্ন শিল্পীৰ লগত গীত গাইছে তেখেতে বৰগীত লোকগীত টোকাৰী গীত বোলছবি গীত গাইছে সেয়া সকলোৱে শুনিছে আমিও শুনিছোঁ আমিও আজৰি টাইমত সময় পালে তেখেতৰ গীত এটা গুণগুণাই থকা হয় আৰু এতিয়া যিসকলে চাই চাই কমেণ্ট কৰিব আমি দেখিছোঁ য'লগ্নে আমেৰা চেনেল দেখাহি ঊন লগেই একবাৰ মোৰ যে এক মেছেজ ভেজ নেচেটছ হৈ যায় আৰু আজি মনিটাইজেশ্যনৰ কথা ক'বলৈ লোৱা হৈছে আপুনি ফেচবুক কৰিছোঁ যদি ঠিকে আছে ইউটিউবো কৰক আপুনি আপোনাৰ মোবাইলৰে যি ভিডিঅ' তুলিছে সেই ভিডিঅ'টি এবাৰ এডিট কৰিব এডিট আপুনি বিভিন্ন ধৰণৰ এপত কৰিব পাৰে আৰু আপুনি কাইণ্ড মাষ্টাৰৰ জৰিয়তেও কৰিব পাৰে আৰু এই ভিডিঅ' আপুনি ৰেকৰ্ডিং কৰি কাইণ্ড মাষ্টাৰৰ জৰিয়তে আপুনি এডিটিং কৰি আপুনি ইউটিউবত দিব পাৰে বিভিন্ন ধৰণৰ এপ আছে হয়টো বহুতো পাকৈত ইউটিউবাৰ আছে তেখেতসকলে বিভিন্ন ধৰণৰ পৰামৰ্শ দি থাকে আৰু আপুনি যেতিয়া ইউটিউব কৰিব আপুনি আপুনি এনেকৈ এনেকুৱা কিছু বস্তু দিব যিটো বস্তু সদায় মানুহক লাগতিয়াল হয় যেনে খেতিৰ কথাবিলাক আমাক এতিয়াও লাগিব আগলৈও লাগিব গীত মাত পদ এইবিলাক আমাক সদায় লাগে যিটো বস্তু দিব সেই বস্তুটোৰ পৰা যাতে মানুহৰ উপকাৰ হয় কমেডিও দিব পাৰে আপুনি তাত যাতে এটা ইনফৰমেশ্যন থাকে সেই কথাটো সদায় মন কৰিব আমি বিভিন্ন ক্ষেত্ৰত আমি বিভিন্ন ইউটিউব আমি দেখোঁ তাতে কেতিয়াবা অপ্ৰাসংগিক কথাও থাকে তথাপিতো যোনে যেনেকৈ ভিডিঅ' দিয়ে যি বিষয় দিয়ে সেইটো তেওঁলোকৰ কথা আৰু যি দিব আপুনি সাৱধানে দিব দিয়াৰ আগত ভিডিঅ' এটা দিয়াৰ আগত আপুনি সদায় নিজে কনফাৰ্ম হৈ ল'ব আপুনি কোৱা কথাখিনি ঠিকমতে গৈছেনে নাই কিবা নেদেখুৱাবলগীয়া ভিডিঅ' গৈছে নেকি আপুনি এনেকৈ আপুনি ভিডিঅ' দি থাকিব মনিটাইজেশ্যনৰ কথা আহোঁ আপোনালোকে ইউটিউব এটা কৰি কেতিয়াও লগতে মনিটাইজেশ্যন নকৰিব বহুত কথা থাকে আপোনাৰ হয়তো এটা ভিডিঅ' ভাইৰেল হৈ একে ক'বতে আপুনি মনিটাইজেশ্যন হোৱা আমি দেখা পাওঁ এই এইখিনিতে মই এটা কথা ক'ব খুজিছোঁ মোৰ এটা খবৰ নগাওঁ ইউটিউব চেনেল আছে সেই চেনেলটোত মই এটা সামান্য কেই ছেকেণ্ডমানৰ এটা ভিডিঅ' দিছিলোঁ নামঘৰত প্ৰসাদ খাই থকা বহু লাখ লাখ ভিউৰচ সেইটোত হ'ল আৰু সেইটোত প্ৰায় তিনিশমান মানুহে একেলগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি লৈছে আৰু যিবিলাক ভিডিঅ' ইমান দিন পৰি আছিল সেই ভিডিঅ'বিলাকো তেখেতসকলে চাবলৈ আৰম্ভ কৰিছিল এতিয়া মনিটাইজেশ্যনৰ কথালৈ আহোঁ আপোনাৰ এহেজাৰ ছাবস্ক্ৰাইবাৰ হ'ব লাগিব আৰু এবছৰৰ ভিতৰত এহেজাৰ ছাবস্ক্ৰাইবাৰ হ'ব লাগিব আৰু এবছৰৰ ভিতৰত চাৰি হেজাৰ ঘণ্টা আপোনাৰ ইউটিউব চেনেলটি চলিব লাগিব আপুনি যি বস্তু দিব অকণ দীঘল কৰিব শ্বৰ্ট নিদিব ভিডিঅ'বিলাক অকণ দীঘল দিব দীঘল দিলে মতে এতিয়া আপুনি ভিউজটো পাব ডিউৰেশ্যনটো পাব আৰু আপুনি খুব সুন্দৰকৈ সাৱলীল ভাষাৰে কৈ দিব প্ৰথমতে আপোনালোকৰ হয়তো অকণ খেলিমেলি লাগিব আফচোচ নকৰিব আপোনালোকে দিয়ক আপোনাৰ আপুনি ওলাই পেলাইও মাজে মাজে দিব পাৰে বা অডিঅ' কৰি এই ভিডিঅ'টিৰ তলতো দিব পাৰে আপুনি খেতি বাতিৰ ওপৰত দিব পাৰিব ধান খেতি মাহ খেতি মৰাপাট খেতি গৰু পালন ছাগলী পালন ব্যৱসায়ৰ কথা দিব পাৰিব আৰু সেইখিনি আপুনি আনি নকৰা ভিডিঅ' এটি আপুনি দিবলৈ চাব যেনে ধৰক এতিয়া এৰি পলু এৰী পলুৰ ক্ষেত্ৰত কেনেকৈ কোনডাল গছ পলুৱে খায় ইয়াৰ বাতাৱৰণ কেনেকুৱা পলুৰ কেনেকৈ আমি পোৱালিতে যতন ল'ব লাগে কি পাত খায় পলুৱে এইখিনি আমি ভালকৈ দেখুৱাব লাগে আৰু প্ৰতিটো কথা ফহিয়াই দেখুৱাব পাৰিলে ইউটিউবত এইটো কামত আহিব আৰু আজিকালি আপুনি মই এতিয়া অসমীয়াত ইউটিউব চেনেল এটা কৰিছোঁ সেইটো এ আই যোগেদি সকলো ভাষালৈ অনুবাদ হৈ যায় আপুনি চিন্তা কৰিবলগীয়া আজিকালি একেবাৰে নাই আৰু ইউটিউব কৰিও আপুনি বহুতো ধন ঘটিব পাৰে মই যেতিয়া ইউটিউব কৰিছিলোঁ মই একোৱেই জনা নাছিলোঁ মাত্ৰ সামান্য ভিডিঅ' এটা দি দিছিলোঁ তাৰপিছত মই ইজন সিজনক সুধি তাক এডিট কৰিব পৰা হ'লোঁ আৰু ভইচ দি তাক ইউটিউব কৰিব পৰা হ'লোঁ লাহে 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 মোৰ এটা দুটা ভিডিঅ'ত এশৰ ওপৰ হোৱাৰ লগে লগে তাত বিজ্ঞাপন দেখা পাইছিলোঁ আৰু এই বিজ্ঞাপন দেখাৰ পিছত মোৰ এটা মনোবলো বাঢ়িছিল যে অঁ মোৰ ভিডিঅ'ত যেতিয়া বিজ্ঞাপন হৈছে তেতিয়াহ'লে মই ইউটিউবটো কৰিব লাগিব এইদৰে মই মোৰ ষ্টাইলত মই কিন্তু ইউটিউবটো মই চলাই গৈছিলোঁ আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটি মন কৰিব তাত মই আইনাম বিয়ানাম দিহানাম আদি জামল পুথি পাঠ শনি পুথি লক্ষীচৰিত্ৰ কাণখোৱা শ্ৰীধৰ কন্দলী কাণখোৱা এই ধৰণৰ বস্তুবিলাক মই তাত দিছিলোঁ যিবিলাক সদায় মানুহক লাগে আৰু মনিটাইজেশ্যন হ'বলৈ হ'লে আপোনালোকৰ এহেজাৰ ছাবস্ক্ৰাইবাৰ লাগিব আৰু আপোনালোকক লাগিব চাৰি হেজাৰ ঘণ্টা আৰু চাৰি হাজাৰ ঘণ্টা পাৰ হোৱাৰ লগে লগে আপোনালোকক এদিন দুদিনত কাৰণে আপোনাৰ ভিডিঅ'খিনি পৰীক্ষা কৰিবলৈ পঠায় পৰীক্ষা কৰাৰ পিছত আপোনাৰ বেংক পাছবুকৰ নম্বৰ পান কাৰ্ডৰ নম্বৰ আপুনি তাত ইনক্লুড কৰিব লাগিব আৰু আপুনি যেতিয়া এই গোটেইখিনি কাম কৰিব লাহে লাহে আপোনালৈ গুগুলে এটা পিন নম্বৰ পঠাই দিয়ে এই পিন নম্বৰটো স্থায়ী ঠিকনাত আপোনাৰ ঘৰলৈ আহিব আৰু এই নম্বৰটো আপুনি তাত ভৰাই দিব লাগিব আৰু এই নম্বৰটো অকলে গোপনে ৰাখিব লাগে গুগুলে আপোনাক অনুসন্ধান কৰে যে আপুনি সেই মানুহজন সেই জেগাৰ হয়নে নহয় এই বহুত কথা থাকে আৰু ইউটিউব কৈ ধৈৰ্যৰে কৰি থাকক আৰু লগে লগে মনিটাইজ নকৰিব লাহে লাহে মনিটাইজ কৰিব নহ'লে আপোনাক এডিত মনিটাইজ কৰাৰ পিছত কাইলৈ আকৌ যেতিয়া সেই তেনেকুৱা ধৰণৰ ভিডিঅ' পাব লাগিব যিটো সদায় ভাইৰেল হয় সদায় ভাইৰেল হ'বলৈ সকলোৱে কপালত নাথাকে আপুনি লাহে লাহে ভিডিঅ' দিব আৰু ছাবস্ক্ৰাইবাৰ গ্ৰুপত সোমাই ল'ব সোমাই ল'লে আপুনি ইজন ব্যক্তিৰ ফেচবুক গ্ৰুপত সোমাই ল'ব ইজন ব্যক্তিৰ মোৰো এটা ছাবস্ক্ৰাইবাৰ গ্ৰুপ আছে ফেচবুকত আপুনি ছাবস্ক্ৰাইবাৰ গ্ৰুপ ক্ৰিয়ন চন্দ্ৰনাথ মাৰি দিলেও পাব তাত গৈ আপোনাৰ ভিডিঅ'বিলাক আপুনি শ্বেয়াৰ কৰিব আৰু লগে লগে আপোনাৰ যেতিয়া আপুনি ভিডিঅ' দিব তেতিয়া আনৰ ভিডিঅ'ও চাব চাই আপুনি ছাবস্ক্ৰাইব কৰি পেলাই স্ক্ৰীণশ্বট মাৰি আকৌ সিজন ব্যক্তিৰ ইনবক্সত আপুনি পঠাই দিব ইজনে সিজনক সহায় কৰিব সিজনে সিজনক সহায় কৰিব তেতিয়া আপোনালোকৰ ছাবস্ক্ৰাইবাৰো বাঢ়িব আৰু ডিউৰেশ্যনো বাঢ়িব আৰু ইউটিউব বা ফেচবুকত আপুনি কেতিয়াও মই এজনৰ নকৰোঁ সেইজনৰ নকৰোঁ নকৰিব আপোনাৰ মুখৰ আগলৈ যিটো ইউটিউব আহে চাই ল'ব আপুনি চাই পেলাই আপুনি ছাবস্ক্ৰাইব কৰিব ফেচবুকতো সেই একেই নিয়ম কিছুমান খাটে আৰু আপুনি মনিটাইজেশ্যন হোৱাৰ পিছত আপুনি ভিডিঅ' এটা দি কেতিয়াবা কপিৰাইট আহে কপিৰাইট আহিলেও আপোনাৰ চেনেলটোত হেম্পাৰ নহয় তথাপিতো বহুতে কপিৰাইট ক্লেইম কৰে ক্লেইম কৰিলে আকৌ যিকেইটা ইনকাম হয় সেই ইনকামটো সেই ব্যক্তিজনৰ আইৰে গুচি যায় আৰু যেতিয়া আপোনাৰ মনিটাইজ হ'ব এক চেন দুই চেন এনেকৈ এনেকৈ হ'ব এক ডলাৰ দুই ডলাৰ হোৱাৰ পিছত তেতিয়া হাণ্ড্ৰেড ডলাৰ হ'ব মাহৰ শেষৰ সপ্তাহত আপোনাৰ লগে লগে আপুনি বেংকত টকাটো সোমাই যাব আৰু ইয়াৰ কাৰণে আপুনি আপোনাৰ বেংকৰ পাছবুকৰ নম্বৰ পান কাৰ্ড শুদ্ধকৈ দিব লাগিব আৰু যিটো ছুইফ ক'ড থাকে চুইফ্ট কোড ইণ্ডিয়ান যিটো ছুইফ্ট কোড এইটো দিব লাগিব আপুনি যদি অন্য দেশৰ হয় সেই দেশৰ ছুইফ্ট ক'ড দিব লাগিব আৰু টকাটো সোমাওঁতে তাৰ পৰা দুই এটকা কাটি ৰাখে অৱশ্যে বেংকে প্ৰায় পঞ্চলিছ টকামান কাটি ৰাখে আৰু আপোনাৰ ডলাৰত টকাটো যেতিয়া সোমাব সেই সময়ত আপুনি ডলাৰটো নেটত গৈ চেক কৰিব যে এক ডলাৰত ভাৰতীয় মূল্যটো কিমান হয় ডলাৰ সদায় উঠা নামা হৈ থাকে আজি যদি ডলাৰটো সাতসত্তৰ টকা আৰু এমাহৰ পিছত হয়তো ছেভেণ্টি সাত সত্তৰ টকা হ'ব বা এইট্টি চেভেন তলৰ উঠা নামা হৈ থাকে সেই ডলাৰত আপুনি টকাটো পাই যাব আৰু ভিডিঅ' দি থাকিব আৰু আপোনালোকে মনিটাইজেশ্যনৰ ছুইচটো অন কৰিবলৈ নাপাহৰিব ভিডিঅ' এটা দিয়াৰ পিছত মনিটাইজ হোৱাৰ পিছত আপুনি মনিটাইজেশ্যনৰ ভিডিঅ'টো অফ কৰিব অন কৰিবলৈ নাপাহৰিব অফ হৈ থাকে আর যকে আমার চ্যানেলটি চাই আছে এটা লাইক কৰিব